Hey guys, কি খবর ভালে সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছো অসমীয়া চালি ৰেখাৰ অন্য এটি ভিডিঅলে আশা কৰো ভিডিঅটো আপোনালোকৰ কামত আহিব ভিডিঅটো থাম্বনেইল কি গম পাইছে যে আজি ভিডিঅটোৰ বিষয়বস্তু কি হয় আসলতে এগৰাকী মাক হিচাপে এনেকুৱা ভিডিঅ কৰিবলৈ অকণমান মন মেলিছো কাৰণ আমি নিজে কেতিয়াবা কিছুমান ক্ষেত্ৰত ঠক খাইছো ভালকে নজনাৰ কাৰণে বা নুচোৱাৰ কাৰণে যেতিয়া মানুহৰ অভিজ্ঞতা হয় তেতিয়া মানুহে কিছুমান বস্তু গম পায় আমি কুলফিৰ কাৰণে যিখন ষ্টলাৰ কিনিছিলো ভালকে আমি চোৱা নাছিলো নুঘূৰে একেবাৰে টার্ণ নলয় বহুত বেছি জোৰত ঠেলিব লাগে হেচিব লাগে মানে যিজনে চলাই যায় তেওঁৰে কষ্ট হয় এনেকুৱা টাইপৰ সেইকাৰণে আমি সেইখন ইউজ নকৰিলোঁ বেছিকে এতিয়া ষ্টলাৰ এখন লৈছো কুলফিটো ডাঙৰ হৈছে বাৰু তথাপিও এতিয়া কুলফিকো বহাব পাৰি নোৱাৰা নহয় ষ্টলাৰ এখনটো নিউবৰ্ণৰ পৰা তিনি বছৰ বয়সলৈকেতো ধুনীয়াকৈ পাৰি ইউজ কৰিবলৈ এইখন আছে কোনোবা আহিবলগীয়াৰ কাৰণে ছাৰপ্ৰাইজ হয় সেইটো পিছত জনাম বাৰু আপোনালোকক এতিয়া নকওঁ কিন্তু এই ষ্টলাৰখন কেনেকুৱা হয় কি হয় গোটেইখিনি আপোনালোকক জনাম যদিহে আপুনি এগৰাকী পেৰেণ্ট হয় আপুনি যদিহে আপোনাৰ বাচ্চাটিৰ কাৰণে ষ্টলাৰ লম লম ভাবি আছে তেনেহ'লে আপোনাৰ সুবিধা হ'ব আৰু এইখন আপুনি ল'বও পাৰিব কাৰণ এইখন যথেষ্ট ভাল হয় আৰু এটা কথা কৈ থৈ দিওঁ যে মই আজি ভিডিঅ'টোত ক'লোঁ বুলি যে আপোনাক মই ষ্টলাৰ কিনিব দিছোঁ তেনেকৈ নাভাবিব মই ষ্টলাৰ আপোনাক কিনিব কোৱা নাই যদিহে আপুনি ষ্টলাৰ লম ভাবি আছে তেনেহ'লে আপুনি এইখন লৈ চাব পাৰে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছো এইখন লাভ লেপৰ আলফা বেবী ষ্টলাৰ যিখন নেকি বহুত বেছি এক্সট্ৰা স্পেচিয়াস হয় ভাল হয় কেলে ভাল বুলি কৈছো সেইখিনি আপোনালোকক দেখাম এটা এটাকে কাৰণ এখন ষ্টলাৰ যিখিনি সুবিধা লাগে এইখনত গোটেইখিনি আছে বিশেষকৈ ষ্টলাৰ এখন লোৱাৰ সময়ত আমি তিনিটা বিষয় বিশেষভাৱে গুৰুত্ব দিব লাগে এক নম্বৰতে হৈছে যাতে বেবী সেই ষ্টলাৰখনত কমফৰ্টেবল থাকিব পাৰে সেইটো ধ্যান দিব লাগে কাৰণ য'ত বাচ্চাৰ কমফৰ্টেবল নহ'ব সি তাত নবহিবই বা তাই তাত নবহিবই আৰু নাম্বাৰ টু হৈছে ষ্টলাৰখনত যাতে বাচ্চা ছেফ আৰু ছিকিউৰ থাকে সেইটো ধ্যান দিব লাগে কাৰণ বিষয় যিয়ে নহওক শিশুৰ ছেফটিটো সদায় আচল কথা হয় আৰু নাম্বাৰ থ্ৰী হৈছে ষ্টলাৰ ইউজ কৰাৰ ক্ষেত্ৰত আমি সদায় কনভিনিয়েণ্ট হ'ব লাগে যাতে আমি পেৰেণ্টছসকলে ষ্টলাৰখন সহজতে ষ্ট্ৰল কৰিব পাৰোঁ এতিয়া আটাইতকৈ ভাল কথাটো হৈছে লাভ লেপৰ এই আলফা বেবী ষ্টলাৰখন এই বিষয়কেইটাত বাকী ষ্টলাৰসমূহতকৈ হাই স্ক'ৰত আছে যিখন নেকি আপুনি নিশ্চিন্ত মনে আপোনাৰ শিশুটিৰ কাৰণে যদি ইচ্ছা কৰে ল'ব পাৰে লাভ লেপৰ এই বেবী ষ্টলাৰখনত ল'ৰা ছোৱালীয়ে মেক্সিমাম কমফৰ্ট পায় আৰু য'ত ল'ৰা ছোৱালীয়ে মেক্সিমাম কমফৰ্ট পায় তাতহে হেপ্পী থাকে এইখনৰ ভিতৰ ভাগটো যথেষ্ট আহল বহল লগতে ইয়াৰ ছিট কুচনটো সহজতে খুলি ধুবও পাৰি যাৰ বাবে শিশুটিৰ ক্ষেত্ৰত চাফ চিকুণতাও বৰ্তি থাকে এইখনত এডজাষ্টেবল আৰু এক্সটেণ্ডেবল কেনপিও পোৱা যায় যাৰ সহায়ত বেছি ৰ'দত শিশুটিক ৰ'দৰ পৰাও বচাব পাৰি এই ষ্ট্ৰলাৰখনত মাল্টিপজিশ্যন ছিট ৰিক্লাইনিং অপশ্যন আছে যাৰ বাবে শিশুটিৰ সুবিধা অনুসৰি বেক ছাইডটো উঠা নমা কৰিব পাৰি ছিটিংটো ৰিলেক্সিং পজিশ্যন আৰু ৰিলেক্সিংটো শ্লিপিং পজিশ্যন এইখিনি মিলাবৰ বাবে ছিটৰ পিছফালে থকা এই ছুইচটো প্ৰেছ কৰি ওপৰলৈ বা তললৈ কৰিলেই হৈ যায় শিশুৰ বাবে বেক ৰেষ্টৰ লগতে ফুট ৰেষ্টো বহুত বেছি দৰকাৰী এই ষ্ট্ৰলাৰখনত ফুট ৰেষ্ট পজিশ্যন আপুনি শিশুটিৰ সুবিধামতে মিলাই ল'ব পাৰিব তাৰ বাবে ফুট ৰেষ্ট পজিশ্যনৰ দুয়ো কাষে থকা এই বাটনটো দুইফালৰে পৰা প্ৰেছ এণ্ড হোল্ড কৰি প্ৰয়োজন অনুসৰি এইদৰে কৰিলেই হৈ যায় তাৰোপৰি এইখনত ৱাইড ফুট ৰেষ্টৰো সুবিধা আছে যিয়ে নেকি শিশুটিক মেক্সিমাম কমফৰ্ট দিয়ে কেতিয়াবা ষ্ট্ৰলিঙৰ সময়ত জাম্পিং হ'লে শিশুৱে ভয় খোৱাৰ চান্স থাকে সেয়েহে ষ্টলাৰ কিনোতে সাৱধান হ'ব লাগে যাতে ষ্টলাৰখনত শ্বক অবজাৰ্পশ্যনৰ সুবিধা থাকে ভাল কথা এইটো যে এই ষ্ট্ৰলাৰখনত বিগ হুইল বেছ আছে যিয়ে নেকি আমাৰ ষ্ট্ৰলিং এক্সপিৰিয়েঞ্চক আৰু বেছি স্মুথ কৰি তোলে এই ষ্ট্ৰলাৰখনৰ সন্মুখৰ চকা দুটা 360 ডিগ্ৰী এংগলত তৎক্ষণাতে ঘূৰি যায় যাৰ বাবে আমি অতি সহজতে ঘূৰাব পাৰোঁ চক ধুনধুনেও ইমান ধুনীয়াকৈ চলাব পাৰিছে এইখন এইখনত ছাছপেনশ্যন থকাৰ বাবে ই বেটাৰ চক অবজাৰ্পশ্যন প্ৰভাইড কৰে লগতে শিশুৰ বাবে ছেফটিও হয় আৰু লগতে ইয়াৰ হেণ্ডেল বাৰডাল ইমান ছফ্ট আৰু কমফৰ্টেবল ৰবৰৰ গ্ৰিপ দিয়া আছে যাৰ বাবে ষ্ট্ৰলিঙত অকণো অসুবিধা নহয় এই ষ্ট্ৰলাৰখনত 5-point ছেফটি হাৰনেছ আছে যাৰ বাবে ষ্ট্ৰলিঙৰ সময়ত শিশুটি পৰি যোৱাৰ ভয় নাথাকে আৰু বেল্টসমূহ আপুনি শিশুটিৰ সুবিধা অনুসৰি এডজাষ্ট কৰিব পাৰে আৰু লগতে এইডাল ডিটেচেবল ফ্ৰণ্ট বাম্পাৰ দিয়া আছে যিডালে নেকি শিশুটিক এক্সট্ৰা ছেফটি দিয়ে আৰু শিশুটিক এইডাল আঁতৰাই ল'লে উঠোৱা নমোৱা কৰিবলৈও সুবিধা হয় এই ষ্ট্ৰলাৰখনত লুকিং উইণ্ড' দুখন আছে এখন আছে কেনপিৰ ওপৰত আৰু আনখন হৈছে ছিটৰ পিছফালে যাৰ বাবে ষ্ট্ৰলিঙৰ সময়ত আপুনি শিশুটিক ধুনীয়াকৈ চাই থাকিব পাৰে আৰু শিশুটিয়ে প্ৰপাৰ ভেণ্টিলেশ্যনো পায় ষ্ট্ৰলাৰখনৰ তলত এডাল লিংক ব্ৰেক
দিয়া আছে যিডাল নেকি আঁতৰি গ'লে আমি লগাই যোৱাটো খুব বেছি প্ৰয়োজন। আৰু এক্সট্ৰা চেফটিৰ বাবে আপুনি ৰিষ্ট বেণ্ড পাব, যিডাল লগাই ল'লে কিবা কাৰণে আমি পাহৰি গ'লেও ষ্ট্ৰলাৰখন আমাৰ পৰা দূৰ হৈ নাযায়, দুৰ্ঘটনা হোৱা ভয় নাথাকে আৰু বেবীটো ছেফ হৈ থাকে। সকলোতকৈ ভাল কথা, এইখনত ওৱান টাচ ওৱান হেণ্ড ফল্ডিঙৰ সুবিধা আছে, যাৰ বাবে এখন হাতেৰে খোলা মেলা কৰিব পাৰি। তাৰ বাবে হেণ্ডেলৰ তলত থকা চুইচটো প্ৰেছ কৰি আৰামত ফল্ড কৰিব পাৰি, লগতে অপেনো কৰিব পাৰি। যিহেতুকে এই ষ্ট্ৰলাৰখন কম্পেক্ট ডিজাইন লগতে লাইট ৱেটৰ হয়, সেইকাৰণে আপুনি এইখন গাড়ীত লৈও ঘূৰিব পাৰে। যদিহে আপুনি শিশু লৈ ট্ৰেভেল কৰে তেন্তে এইখন আপোনাৰ বাবে হ'ব বেষ্ট চইচ। শিশুৰ লগত প্ৰয়োজন হোৱা দুই এপদ খেলা বস্তু বা পানী বটল ৰাখিবলৈও ইয়াত খুব ধুনীয়াকৈ ঠাই দিয়া আছে। আৰু এইখন ইনষ্টল কৰিবলৈও তেনেই সহজ, এক মিনিটতে হৈ যায়। কেৱল চকাকেইটা ইয়াত দি থোৱা হোল্ডবোৰত ইনচাৰ্ট কৰি গ'লে ষ্ট্ৰলাৰ ৰেডি হৈ যায়। সেয়েহে যদি আপুনি শিশুটিক লৈ পাৰ্ক, শ্বপিং অথবা ফুৰিবলৈ যাবলৈ বিচাৰে তেন্তে এইখন ষ্ট্ৰলাৰ আপোনাৰ শিশুটিৰ বাবে পাৰ্ফেক্ট ষ্ট্ৰলাৰ হ'ব। কাৰণ এইখনত সকলোখিনি সুবিধাই আছে যিখিনি এখন ষ্ট্ৰলাৰত থাকিব লাগে। লগতে এই ষ্ট্ৰলাৰখনে আপোনাৰ শিশুটিক কমফৰ্ট, ছেফ আৰু ছিকিউৰ কৰি ৰাখে। এগৰাকী মাক হিচাপে এজ এ পেৰেণ্ট এখন ষ্ট্ৰলাৰৰ লগত যিখিনি কৰিবলৈ বিচাৰোঁ, যেনেকৈ কৰিবলৈ বিচাৰোঁ, সেই সকলো ফালৰ পৰাই এইখনে আমাক ভাল এক্সপিৰিয়েঞ্চ দিয়ে। আপোনালোকৰ বাৰু কেনে লাগিল এই ষ্ট্ৰলাৰখন জনাবচোন কমেণ্ট কৰি। লগতে যদিহে আপোনাৰ এই লাভলেপৰ আলফা বেবী ষ্ট্ৰলাৰখন পচন্দ হৈছে, আপোনাৰ শিশুটিৰ বাবে ল'ব বিচাৰে, তেনেহ'লে আপুনি অতি সহজতে এমাজন, ফ্লিপকাৰ্ট অথবা লাভলেপৰ ৱেবছাইটতে পাই যাব। তাৰোপৰি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি থৈ দিম, পাৰ্চেচ লিংকটো, তাতো ক্লিক কৰি আপোনালোকে এইখন অৰ্ডাৰ কৰিব পাৰিব। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল আৰু আজিৰ ভিডিঅ'টো ইমানে সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো আপুনি আপোনাৰ কামত আহিছে বুলি ভাবিছে অথবা আপোনাৰ কোনোবা ফ্ৰেণ্ড হওক, ফেমিলি মেম্বাৰ হওক, কাৰোবাৰ কামত আহিব বুলি ভাবে, তেনেহ'লে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ তেন্তে, বাই বাই, অতি সোনকালে লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে।